রাজ্যত ডাম্পারের সন্ত্রাস কেবল পথচারীক মহতিয়াই ক্ষান্ত থাকা নাই ডাম্পারে এবার রাজপথর পৰা গৈ মানুহৰ ঘৰৰ শুৱনি কোঠাত সোমাল এইখন ডাম্পার ডাম্পারৰ খুন্দাত ভাঙি টছ নছ হল এইটো বাসগৃহ উত্তর গুৱাহাটীৰ শিলহাকুত ডাম্পারৰ খুন্দাত কথপি প্ৰাণ ৰক্ষা পৰিল পিতাম্বৰ শৰ্মাৰ পৰিয়ালৰ চাৰি সদস্য ভয়ংকৰ পৰিবেশৰ মাজত প্ৰতিবেশীয়ে কুঠাৰ পৰা উদ্ধাৰ কৰিলে পৰিয়ালটোৰ সদস্যসকলক প্ৰথমে পথৰ দাঁতিৰ গছ মহতিয়াই পিছত বৈদ্যুতিক খুঁটা মহতিয়াই এই ডাম্পাৰখনে ৰাজপথৰ পৰা গৈ সোমাই গৈ শুৱনি কোঠাত অফিচত গৈ কৰজৰে কৈ আহিছো যে মানক আপোনালোকে কিন্তু কোনো না কোনো ঠাইত নামানে সেইকাৰণে এনেকুৱা দুৰ্ঘটনা হৈ আছে যি সময়ত হাত জোৰ কৰি ডাম্পাৰ চালকসকলক নিয়ন্ত্রিত গতিত ডাম্পার চলাবলৈ আহ্বান জানাইছে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যয় সেই সময়ত দেখা গৈছে ডাম্পার চালকৰ ডেম কেয়ার উৎপন্দালি নিশা গুৱাহাটীৰ পদুম্বৰীটো তীব্র বেগী ডাম্পাৰে মহতিয়াই নিয়ে দুই স্কুটিয়াৰ ৰোগীক ইয়াৰ ফলত থিতাতে এজনৰ মৃত্যু হয় আনজনক সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় ইয়াৰ পিছতেই বিৰাজ কৰে উত্তপ্ত পৰিস্থিতি যেতিয়া লৈ গ'ল মানুহজনক তেতিয়া খবৰ পালোঁ যে মানুহজন ঢুকাল গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তবৈদ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ৰাজ্যত ডাম্পাৰৰ সন্ত্ৰাস কেৱল পথচাৰীক মহতিয়াই ক্ষান্ত থকা নাই ডাম্পাৰে এবার রাজপথৰ পৰা গৈ মানুহৰ ঘৰৰ শুৱনি কোঠাত সোমাল এইখন ডাম্পাৰ ডাম্পাৰৰ খুন্দাত ভাঙি টছ নছ হল এইটো বাসগৃহ উত্তৰ গুৱাহাটীৰ শিলহাকুত ডাম্পাৰৰ খুন্দাত কথপি প্ৰাণ ৰক্ষা পৰিল পিতাম্বৰ শৰ্মাৰ পৰিয়ালৰ চাৰি সদস্য ভয়ংকৰ পৰিবেশৰ মাজত প্ৰতিবেশীয়ে কুঠাৰ পৰা উদ্ধাৰ কৰিলে পৰিয়ালটোৰ সদস্যসকলক প্ৰথমে পথৰ দাঁতিৰ গছ মহতিয়াই পিছত বৈদ্যুতিক খুঁটা মহতিয়াই এই ডাম্পাৰখনে ৰাজপথৰ পৰা গৈ সোমাই গৈ শুৱনি কোঠাত যি সময়ত ডাম্পাৰৰ বিৰুদ্ধে কঠোৰ হৈছে আৰক্ষী ডাম্পাৰ বাছ মালিক সংস্থাৰ ওচৰত গৈছো তেওঁলোকৰ অফিচত গৈ কৰজোৰে কৈ আহিছো যে মানক আপোনালোকে কিন্তু কোনো না কোনো ঠাইত নামানে সেইকাৰণে এনেকুৱা দুৰ্ঘটনা হৈ আছে যি সময়ত হাত জোৰ কৰি ডাম্পাৰ চালকসকলক নিয়ন্ত্ৰিত গতিত ডাম্পাৰ চলাবলৈ আহ্বান জনাইছে পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যয় সেই সময়ত দেখা গৈছে ডাম্পাৰ চালকৰ ডেম কেয়াৰ উৎপন্দালি নিশা গুৱাহাটীৰ পদুম্বৰীটো তীব্ৰ বেগী ডাম্পাৰে মহতিয়াই নিয়ে দুই স্কুটিয়াৰ ৰোগীক ইয়াৰ ফলত থিতাতে এজনৰ মৃত্যু হয় আনজনক সংকটজনক অৱস্থাত জি এম চি এইচলৈ প্ৰেৰণ কৰা হয় ইয়াৰ পিছতেই বিৰাজ কৰে উত্তপ্ত পৰিস্থিতি যেতিয়া লৈ গ'ল মানুহজনক তেতিয়া খবৰ পালোঁ যে মানুহজন ঢুকাল গুৱাহাটীৰ পৰা দীপাংকৰ দাস আৰু উত্তৰ গুৱাহাটীৰ পৰা ৰন্তবৈদ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট